ছোৱালী এজনী মিচিং হৈছিলে ঘৰৰ পৰা, তেওঁৰ স্বামী ঢুকোৱাৰ পিছত দেউতাকৰ ঘৰত আছিলে। তাৰপিছতে এই ঘৰৰ পৰা যেতিয়া মিচিং হ'ল, ছোৱালীৰ দেউতাকে এটা এজাহাৰ দিলে ভাংনামাৰী থানাত। অভিযান চলাই মই আছামী এৰেষ্ট কৰিলোঁ, ৰফিকুল ইছলাম ওৰফে হালৈ। ছোৱালীজনী কিডনেপ কৰি আনি ইয়াতে মাৰি পেলাইছে, লগত এজন আছে জাহাংগীৰ বুলি। আজি ডেড বডি ইয়াতে তেওঁৰ লিডিং মতে আমি ৰিকভাৰী কৰিলোঁ।